हाय फ्रेंड्स वेलकाम टू माय चैनल की खबर आपनलोकर आशा करो निश्चय ভাল मोरो ভাল आज दुपरिया व्लगটো आरम्भ करिलो किचेनলৈ আহিলো दुपरिया साज बनाम বুলি ভাবিলো কিনো বনাও লেছেৰি মাহ কেইডালমান আছে কাটিলো আৰু ইফালে কেৰাহী এখন বহুৱাই দি মই তেল গৰম হোৱা তাত পিয়াজ নহৰু কেঁচা জলকীয়া আৰু কেইটামান গোটা জিৰা দি ৰঙচুৱাকৈ ভাজি ললো আৰু সেইখিনি ৰঙচুৱা তাত মই কেইটামান সয়াবিন দি দিলো আৰু সয়াবিনখিনি অকণমান লৰাই তাত মই নিমখ আৰু হালধি এড কৰি ভালদৰে সেইখিনি ভাজি ললো অকণমান টাইম এইখিনি ভজা হোৱা তাত মই দি দিলোঁ কাটি লোৱা লেছেৰি মাহ আৰু আলুখিনি এইখিনিও ভালদৰে মিক্স কৰি মই অকণমান টাইম ধুনীয়াকৈ ভাজি ল'ম ভাজিখন বহুৱাই দি হাতত চালনী লৈ ওলাই আহিছোঁ ভাবিছোঁ অলপ কেইটামান পদিনাৰ পাত ছিঙো আৰু পদিনাৰ চাটনি অকণ বনাওঁ পুদিনা চাটনিখন বনাবলৈ মই লৈছোঁ জলকীয়া নহৰু জালুক আৰু লং আদা নাই কাৰণে মই জালুক লং লৈছোঁ জালুক লং এনেদৰে চাটনিত লৈ খাবচোন কেতিয়াবা চৰ্দি লাগি থাকিলে তৰকাৰী খাবলৈ মন নাযায় এনেদৰে জালুক লং জলকীয়া আদা পিচি চাটনি বনাই খাবচোন খুবেই টেষ্টি লাগে যিকোনো চাটনিতে হওক আৰু আনফালে মই পুদিনাৰ পাতকেইটা খুব ভালদৰে ধুই লৈছোঁ এখন কেৰাহীত গৰম হ'বলৈ দিছোঁ কেৰাহীখন অকণমান তেল দি মই ইনগ্ৰিডিয়েণ্টছখিনি ৰঙচুৱা হোৱাকৈ ভাজি ল'ম তেল নিদিয়াকৈ আপোনালোকে ৰঙচুৱা কৰি ল'ব পাৰে মই অকণমান দি দিছোঁ ৰঙচুৱা হৈ গ'ল এতিয়া মই এইখিনি পদিনাখিনিৰ ওপৰত দি দিম লগতে ইয়াতে মই অকণমান নিমখ এড কৰিম যাতে একেলগে ভালদৰে পিছা যায় এয়া পদিনাৰ চাটনিখন ৰেডি হৈ গ'ল ইয়াতে অকণমান মিঠাতেল দি মই ভালদৰে মিক্স কৰি ল'ম কেঁচা মিঠাতেল এনেকৈ অকণমান চাটনি দিলে ভাল লাগে চাটনিখন ৰেডি হৈ গ'ল লগতে মোৰ বিন ভাজিখনো ৰেডি হৈ গ'ল এতিয়া এখন বাচনত চাৰ্ভ কৰি মই আপোনালোকক দেখুৱাই আছোঁ লাঞ্চৰ থালিখন ৰেডি হৈ গ'ল দাইল ভাত বিন ভাজি আমৰ আচাৰ পদিনাৰ চাটনি পিঁয়াজ তিয়ঁহ জলকীয়া এনেকৈ খালোঁ আজি দুপৰীয়া এসাঁজ খুবেই ভাল লাগিল আপোনালোকৰ কেনেকুৱা লাগিছে মোৰ যদি ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটোও ছাবস্ক্ৰাইব কৰিব পুনৰ এটা ধুনীয়া ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম তেনেহ'লে আজিলৈ আহিছোঁ টেক কেয়াৰ